বহুদিনৰ পৰাই ভাবিছোঁ তোমালৈ এটি কবিতা লিখিম। চাওঁতে চাওঁতে পাৰ হ'ল 5টি বসন্ত, অথচ লিখা নহ'ল তোমালৈ বুলি এটি কবিতা। কিমান যে কি নহ'ল এই 5টি বসন্তত, তোমাৰ সৈতে চিনাকি, প্ৰেম, কত যে সপোন। তুমি যদি জোন হোৱা, মই তৰা হৈ আৱৰিম তোমাক, আৰু মই যদি জোন হওঁ, তুমি তৰা হৈ আৱৰিবা মোক। আৰু এদিন হঠাৎ আহিল তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ। মোৰ হৃদয় উকা কৰি তোমাৰ শিৰ ভৰাৰ প্ৰস্তুতি। কামৰ অজুহাত দেখুৱাই নগ'লো তোমাৰ বিয়ালৈ, গৈনো কৰিলোহেঁতেন কি? ভুলবোৰ চুকিয়াই পেভিলিয়নত পঢ়ি থকাৰ দৰে হয়তো পঢ়ি থাকিলোহেঁতেন ৰভাৰ কোনোবা এটি চুকত। সেইদিনা জানা, উৰে দিখা তৰাগণি পাৰ কৰিছিলোঁ আমাৰ প্ৰেমৰ সাক্ষী সেই নদীৰ ঘাটটিত। তাৰপিছত আৰু কি কৰিছিলোঁ মই নাজানো। সাৰ পাই গম পালোঁ, কোনোদিনা সুৰাৰ গোন্ধ নোলোৱা মোৰ মুখত সুৰাৰ গোন্ধ। আৰু আজি জানা, প্ৰতিটো সন্ধ্যা নামি আহে মোলৈ সুৰাৰ বটলেদি, আৰু ৰাতিপুৱাই তোমাৰ নামেৰে। এয়া চোৱা, মোৰ কথা কওঁতে কওঁতে আজিও থাকি গ'ল প্ৰেমিকালৈ লিখো লিখো বুলি ভবা এটি কবিতা।